সকলোলৈকে নমস্কাৰ জনাইছোঁ আৰু দীপিকা কিটচেনৰ আন এটি ৰেচিপি ভিডিঅ'লৈ সকলোকে আদৰণি জনাইছোঁ। আহক আজি বনাওঁ উৰহীৰ এটি সোৱাদ লগা ৰেচিপি। উৰহীখিনিৰ আগগুৰি কাটি ল'ব, বিলাহী কাটি ল'ব, কেৰাহী এটা গৰম কৰি ল'ব আৰু গৰম হ'লে তাত পানী দি কাটি লোৱা উৰহী, বিলাহী আৰু জলকীয়া দি সোৱাদমতে নিমখ দি সিজাই ল'ব লাগিব। এতিয়া সিজাই লোৱা উৰহী আৰু বিলাহীখিনি মিক্সি জাৰত দি পেষ্ট বনাই ল'ব। কেৰাহী এটা গৰম কৰি ল'ব আৰু গৰম হ'লে এচামুচ সৰিয়হৰ তেল দি ক'লা জিৰা এচামুচ দি দিব আৰু বনাই লোৱা পেষ্টখিনি দি সোৱাদমতে নিমখ দি অলপ সময় ভালকৈ ভাজি ল'ব লাগিব। আৰু নমোৱাৰ আগে আগে ধনিয়া পাত কাটি দি ভালকৈ মিহলাই ল'ব। আৰু এয়া উৰহীৰ টেষ্টি ৰেচিপি ৰেডি হৈ গ'ল। ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপিৰ সৈতে। আজিলৈ আহিলোঁ, ধন্যবাদ।